Jai Hind Sobol mane bihokol Assam Police new vacancy new recruitment 2023 Assam Police of Halopora gate 4 pod mukoli kora hoise ei gate 4 pod bilakot apply koribole hole apnaloke 8 pass koile apnaloke apply koribo paribo 8 pass koile apnaloke apply koribo paribo Assam Police or gate 4 pod bilakot ki ki pod mukoli kora hoise video tu jete full information akare apnalok dibole bisisu so video tu sampurno rupe sai thikibo aru jodi he apnaloke amar channel loi prothom ba karone ahise তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব আৰু ভিডিঅ' ডেসক্রিপচনত ফুল এডভাৰ্টাইজমেণ্ট ডিটেইলস দিয়া আছে গৈ পিনি আপোনালোকে দুনিয়াকে নিজে আপোনালোকে চেক আউট কৰি লব পাৰিব আৰু লগতে যদি আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপত বা WhatsApp গ্ৰুপত এতিয়াকে যদি আপোনালোকে জয়েন হোৱা নাই তেতিয়া আপোনালোকে আমাৰ টেলিগ্ৰাম এণ্ড WhatsApp গ্ৰুপত আপোনালোকে অতি শীঘ্ৰে আপোনালোকে জয়েন হৈ লওক ভিডিঅ' ডেসক্রিপচনৰ লিংক দিয়া আছে এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছো অসম পুলিচৰ ফালৰ পৰা যিখিনি গেট ফৰ পদ মুকলি কৰা হৈছিল সেই পদবিলাকৰ ডিটেইলস মই আপোনালোকক ষ্টেপ বাই ষ্টেপ আপোনালোকক দিবলৈ বিচাৰিছো Department name state level police recruitment board SLPRB follower para ekhini pod mukuli kora hoise apply process online jugedi apnaloke pod bilakot apply koribo lagibo apply last date November maho 1 tarikh holeke apnaloke pod bilakot apply koribo paribo post name iyate apnaloke cook barba water carrier dhubi kubla electrician plumber tailor assam commando battalion enuka dhono apnaloke vacancy dekhibole paba job location all assam candidate pod bilakot apply koribo paribo application fees কোন ধৰণৰ আপোনালোকে এপৰ বিলাকৰ এপ্লাই কৰিবলৈ হলে এপ্লিকেশ্যন ফিজ কাটিব নালাগে গেট পে 3900 আপোনালোকে গেট পে পাব যদি আপোনালোকে আমাৰ টেলিগ্ৰামত এতিয়ালৈকে জয়েন হোৱা নাই তেতিয়া আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে অতি শীঘ্ৰে জয়েন হৈ লওক ইম্পৰ্টেন্ট ডেট এপ্লিকেশ্যন ষ্টাৰ্ট এপৰ বিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব 15 অক্টোবৰ পৰা এপ্লিকেশ্যন লাষ্ট ডেট 1 নৱেম্বৰ লৈকে এপৰ বিলাকৰ আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপা নেক্সট হৈছে আপোনালোকৰ এপৰ বিলাকৰ এপ্লাই কৰিবলৈ হলে আপোনালোকৰ বয়সৰ সময়সীমা আসাম কমান্ডো বেটালিয়নৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈ হলে গেট ফৰ পদ বিলাকত 18 বছৰ পৰা 25 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 1/1/2005 পৰা 1/1/1998 ৰ ভিতৰত যদি আপোনালোকৰ ডেট অফ বাৰ্থ আছে তেতিয়া আপোনালোকে আসাম কমান্ডো বেটালিয়ন গেট ফৰ পদ বিলাকত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু যিখিনি আপোনালোকৰ আসাম পুলিচ ডিজি সিডি সিডি সিজি এজি হে পদ বিলাকৰ কাৰণে আপোনালোকে 18 বছৰ পৰা 40 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব এইখিনি বিষয়ে আপোনালোকে গম পালে তাৰপা নেক্সট আপোনালোকে এজ ইলেকশ্যনো পাব যদি হে আপোনালোকে এছ চি এছ টি হয় তেতিয়া আপোনালোকে 5 বছৰ এজ ইলেকশ্যন পাব যদি হে আপোনালোকে অ' বি চি এম অ' বি চি হয় তেতিয়া আপোনালোকে 3 বছৰ এজ ইলেকশ্যন পাব এইখিনি আপোনালোকৰ বয়সৰ সময়সীমা বিষয়ে আপোনালোকে গম পালে তাৰপা নেক্সট হৈছে আসাম পুলিচ গেট ফৰ ভেকেঞ্চি ডিটেইলস ইয়াতে আসাম পুলিচৰ কাৰণে আপোনালোকে কুক দেখিবলৈ পাব 26টা বাৰবাৰ কাৰণে আপোনালোকে 12টা ভেকেঞ্চি দেখিবলৈ পাব ৱাটাৰ কেৰিয়াৰ কাৰণে 3টা ভেকেঞ্চি দেখিবলৈ পাব ধুবি কাৰণে 11টা ভেকেঞ্চি দেখিবলৈ পাব কুবলাৰ কাৰণে 2টা ভেকেঞ্চি দেখিবলৈ পাব টোটেল অসম পুলিচৰ বাবে 54টা পদ আপোনালোকে দেখিবলৈ পাব তাৰপৰা নেক্সট আসাম পুলিচ কমাণ্ডো বেটালিয়নৰ কাৰণে আপোনালোকে গেট ফৰ বাবে কুকৰ কাৰণে 7টা ভেকেঞ্চি দেখিবলৈ পাব ৱাটাৰ কেৰিয়াৰ কাৰণে 24টা ভেকেঞ্চি দেখিবলৈ পাব ধুবি কাৰণে 13টা ভেকেঞ্চি দেখিবলৈ পাব বাৰবাৰ কাৰণে আপোনালোকে 2টা ভেকেঞ্চি দেখিবলৈ পাব ইলেক্ট্ৰিচিয়ানৰ কাৰণে 2টা ভেকেঞ্চি দেখিবলৈ পাব প্লম্বাৰৰ কাৰণে আপোনালোকে 1টা ভেকেঞ্চি দেখিবলৈ পাব টোটেল আপোনালোকে 53টা ভেকেঞ্চি আপোনালোকে আসাম পুলিচ কমাণ্ডো বেটালিয়নৰ কাৰণে আপোনালোকে দেখিবলৈ পাব গেট ফৰ পদৰ তাৰপৰা নেক্সট ডি জি চি ডি চি জি এই জি আসামৰ কাৰণে আপোনালোকৰ টোটেল 35টা পদ মুকলি কৰা হৈছে গেট ফৰ বাবে এইবিলাকৰ ডিটেইলছ আপোনালোকে চেক আউট কৰি ল'ব তাৰপৰা নেক্সট হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন যিখিনি আপোনালোকৰ টেকনিকেল ভেকেঞ্চি আছে যেনে আপোনালোকৰ ইলেক্ট্ৰিচিয়ান প্লম্বাৰ এইবিলাকৰ কাৰণে আপোনালোকে 8 পাছৰ পৰা 12 পাছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে 8 পাছ কৰি থৈছে তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব 12 পাছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু গ্ৰেজুৱেশ্যন যদি আপোনালোকে কমপ্লিট কৰি থৈছে তেতিয়াহ'লে গ্ৰেজুৱেশ্যন কেণ্ডিডেটে এই পদবিলাকত এপ্লাই কৰিব নোৱাৰে কিন্তু লগতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিব লাগিব ইলেক্ট্ৰিচিয়ানৰ কাৰণে আপোনালোকৰ 2 years আপোনালোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিব লাগিব তাৰপৰা নেক্সট প্লাম্বাৰ টেইলাৰ এইবিলাকৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিব লাগিব তাৰপৰা নেক্সট যিখিনি আপোনালোকৰ নন টেকনিকেলৰ ভেকেঞ্চি আছে যেনে কুক বাৰবাৰ ধুবি সেই পদবিলাকৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈ আপোনালোকে মিনিমাম ক্লাছ 8 মানে 8 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব 12 পাছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু আপোনালোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব নোৱাৰে এই বিষয়ে আপোনালোকে গম পালে কিন্তু আপোনালোকে 8 পাছ কৰিব লাগিব লগতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিব লাগিব যেনে আপোনালোকে কুকৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে কুকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিব লাগিব বাৰবাৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে বাৰবাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আপোনালোকৰ থাকিব লাগিব ধুবি কাৰণে আপোনালোকে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ ধুবি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিব লাগিব মানে 8 পাছ লগতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিলেহে আপোনালোকে এপদবিলাকত এপ্লাই কৰিব পাৰিব এপদবিলাকৰ ছিলেকশ্যন প্ৰচেছ প্ৰথমতে অনুষ্ঠিত হ'ব আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হাইট এণ্ড চেষ্টে জোকা হ'ব তাৰপৰা আপোনালোকৰ টেট টেষ্ট অনুষ্ঠিত হ'ব যিটো টেটৰ কাৰণে আপোনালোকে এপ্লাই কৰে সেই টেটটো আপোনালোকৰ টেট টেষ্ট অনুষ্ঠিত
হবো। ফিজিক্যাল টেস্টত আপনার জেনেরাল ওবিসি এমওবিসি এসসি সকলের 160 সেন্টিমিটার হাইট হলে হয়ে যাব আর ফিমেল বিলাকৰ 150 সেন্টিমিটার হাইট হলে হয়ে যাব আর যখন ক্যান্ডিডেট এসটি এইচ এসটি পি কারণে মেল ক্যান্ডিডেট 150 সেন্টিমিটার হলে হয়ে যাব আর ফিমেল ক্যান্ডিডেট বিলাকৰ কারণে 147.5 সেন্টিমিটার হাইট হলে যাব হলে হয়ে যাব। এটি আপনার ফিজিক্যাল স্ট্যান্ড টেস্ট। ফিজিক্যাল স্ট্যান্ড টেস্ট কোয়ালিফাই করার পিছনে নেক্সট আপনার টেট টেস্ট অনুষ্ঠিত হবো। টেট টেস্টত আপনার টেটের কারণে এপ্লাই করে সেই টেট টেস্ট টেট টেস্টটো আপোনালোকৰ অনুষ্ঠিত হ'ব। যদিহে আপোনালোকে পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয় যদি এপ্লাই কৰিম বুলি ভাবিছে তেতিয়া আপোনালোকে 15 অক্টোবৰৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। সো এটো আছে যদিহে ভিডিওটো ভাল পালে সকলো বন্ধু বান্ধৱীক যাতে ভিডিওটো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায় যে অসম পুলিচৰ ফালৰ পৰা যিখিনি গেট 4 পদ মুকলি কৰা হৈছিলে এই পদবিলাকৰ ডিটেইলছ সকলোৱে যাতে আপোনালোকে শ্বেয়াৰ কৰে যাতে সকলোৱে গম পায়। সো জলে বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ।